ইয়াতে এটি গুরুত্বপূর্ণ ভিডিও আপনালোক লৈ আগবৰাম যেটোত আমি এটি গুরুত্বপূর্ণ বিষয় শিক্ষক দিবক এই শিক্ষক দিবক 5 সেপ্টেম্বর উপলক্ষে ছাত্রছাত্রী সকলে কেনেদৰে এটা হুৱলা ভাষণ আগবঢ়াব পাৰে এটি গুরুত্বপূর্ণ ভাষণ তথা হুৱলা এটি ভাষণ এটো ভিডিওৰ জৰিয়তে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম নিশ্চয় আপোনালোকে ভাষণখিনি যদি ভাল পায় আপোনালোকৰ শিক্ষক দিবক উপলক্ষে ভাষণখিনি আগবঢ়াব পাৰে তো আহক আমি আজিৰ ভিডিওটো আৰম্ভ কৰো দিন আহে দিন যায় এয়াই প্ৰকৃতিৰ নিয়ম কিছুদিন হেৰাই যায় সময়ৰ হতত আকৌ কিছুদিন স্বীকৃতি পায় জাতীয় দিবক হিচাপে এই দিনবোৰ সাধাৰণ হৈ নাথাকে হৈ উঠে অসাধাৰণ এটি দিন তাৰে মাজত এক অন্যতম দিন হ'ল শিক্ষক দিবক প্ৰতি বছৰত 5 ছেপ্টেম্বৰ তাৰিখটো সমগ্ৰ দেশত শিক্ষক দিবক হিচাপে পালন কৰা হয় আজিৰ দিনটোত শিক্ষক দিবক হিচাপে নিৰ্বাচিত কৰাৰ আঁৰত এক তাৎপৰ্য আছে এই দিনটোৰ আমাৰ দেশৰ এজন মহান তথা আদৰ্শৱান শিক্ষকৰ নাম আমি সকলোৱে জানো ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণন তেখেতে 1888 চনৰ 5 ছেপ্টেম্বৰ তাৰিখত চেন্নাইৰ পৰা প্ৰায় 20 কিলোমিটাৰ আঁতৰত তিৰুত্তনিৰ এটা দৰিদ্ৰ ব্ৰাহ্মণ পৰিয়ালত জন্মগ্ৰহণ কৰে দেশ বিদেশৰ শিক্ষা ক্ষেত্ৰত তেখেতে অসাধাৰণ ব্যক্তিত্বৰ এজন অধিকাৰী আছিল এইজন মহান শিক্ষকে 1962 চনত ভাৰতৰ দ্বিতীয় ৰাষ্ট্ৰপতি হিচাপে নিযুক্তি পায় ৰাষ্ট্ৰপতি হোৱাৰ পিছত তেখেতৰ গুণমুগ্ধ ছাত্ৰ-ছাত্ৰীসকলে তেখেতক জন্মদিৱস পালন কৰিবলৈ বিচাৰে আৰু এই জন্মদিৱস পালন কৰিব বিচৰাত তেখেতে তেওঁলোকক উত্তৰ দিয়ে যে যদি তোমালোকে মোৰ জন্মদিনটো সোঁৱৰণি হিচাপে ৰাখিব বিচাৰা তেনেহ'লে প্ৰতি বছৰৰ 5 ছেপ্টেম্বৰ তাৰিখটো শিক্ষক দিৱস হিচাপে পালন কৰা এজন শিক্ষকৰ আচল সফলতা তেখেতৰ ছাত্ৰ-ছাত্ৰীসকল ছাত্ৰ-ছাত্ৰীসকলে নিজৰ সফলতাৰ মাধ্যমেৰে শিক্ষকৰ সুনাম বৃদ্ধি কৰে এইখন পৃথিৱীত এনে কোনো ব্যক্তি আছে নেকি যি নিজৰ পিতৃ-মাতৃ তথা শিক্ষকৰ অৱদান অস্বীকাৰ কৰিব পাৰে সন্তানক জন্ম দিয়ে মাকে কিন্তু জীৱন ধাৰণৰ লক্ষ্য স্থিৰ কৰি দিয়ে শিক্ষকে অকল পঢ়া শুনা শিকোৱা শিক্ষকজনেই শিক্ষক নহয় আপুনি জীৱনৰ বাটত প্ৰতিটো মুহূৰ্তত য'তেই বাধা য'তেই উজুটি খাইছে যিজনে আপোনাক কিবা নহয় কিবা এটা শিকাইছে তেখেতেই হ'ল আপোনাৰ শিক্ষক মানে মুঠৰ ওপৰত আপুনি যিজনৰ পৰা শিক্ষা অৰ্জন কৰিছে যিকোনো ক্ষেত্ৰতে তেখেতেই হ'ল আপোনাৰ শিক্ষক মানুহক মানৱ সম্পদ হিচাপে গঢ় দিয়ে শিক্ষকে আৰু যাৰ বাবে শিক্ষকক মানুহ কৰাৰ কাৰিকৰ বুলি আখ্যা দিয়া হয় সেয়েহে সমগ্ৰ শিক্ষক সমাজৰ শ্ৰদ্ধা তথা প্ৰণাম জনাই মই মোৰ আজিৰ বক্তব্য সামৰিছোঁ ধন্যবাদ তো বন্ধুসকল নিশ্চয়কৈ আজিৰ এইটো টপিকস বা এইটো শিক্ষক দিৱসৰ ভাষণ যদি ভাল পায় নিশ্চয় এটি লাইক কৰিব যিমান পাৰে বন্ধু বান্ধৱলৈ শ্বেয়াৰ কৰিব